হাই ফ্ৰেণ্ড, কি খবৰ? মোৰতো তামাম মজা, আপোনালোকৰ কি খবৰ কওক। তো আজি আমাৰ ইয়াত তাৰমানে কোম্পানীত এনেকুৱা সুন্দৰ তাৰমানে গোটেই ষ্টাফটো ভলীবল খেলিবলৈ আজি কম্পিটিশ্যন। কম্পিটিশ্যনত কি আছে আপোনাৰ প্ৰাইজটো? হাঁহ আছে দহটা, তামাম প্ৰকাণ্ড প্ৰকাণ্ড হাঁহ দহটা আনি থৈছে। তো সম্পূৰ্ণ চাব, কোনেনো কেনেকৈ খেলে খেলটোতো চাব লাগিব ন। আহকচোন চাওঁ। নাই লোৱা, এটা লৈ লওঁ নিব চাই ভিডিঅ' পুৰা হ'ব লাগিব। তো এয়া মোক কে পি এপাকে দিছে, ভিডিঅ'টো ভালকৈ কৰিব বুলি কৈছে ছাৰে। এয়া আমাৰ ডি এছ ছাৰ হয় একদম, সকলোকে দেখিছে আটক পিনি আছে। আমাৰ ডি এছ ছাৰে গোটেই খেলখন আয়োজন কৰিছে। হাঁহ পলালে, হাঁহ পলালে, প্ৰাইজ কি কি আছে, প্ৰাইজ কি কি আছে, প্ৰাইজ কি কি আছে? আচলতে প্ৰাইজ যি হওক বা যিয়ে নিদিয়ক, কিন্তু সেইটোলৈ কথা নাই, কিন্তু সকলোৱে যে এনেকৈ মিলা প্ৰীতিকৈ সদায় থাকে আৰু এনেকৈ ধেমালি ধেমেলা কৰি থাকে, খেলি থাকে, সেইটোৱে বেষ্ট, সেনেকুৱাই হ'ব লাগে। তো হাঁহ যোনে পালেতো আমিয়ে খাম, সকলোৱে খাব। হৰা পাৰ্টি যে নাখাব সেইটো কথা নহয়, বা জিকা পাৰ্টিয়ে যে খাব সেইটো কথা নহয়, সকলোৱে খাব। খালি এইটো ডি এছ আৰে আমাক দিছে, এইটো তাৰমানে যোনে ভাল খেলিব তেওঁক দিব বুলি প্ৰাইজটো দিব। হাঁহ আৰু ঢেৰ কিবা কিবি থৈছে। এয়া মই ওপৰত উঠি লৈছোঁ, ওপৰত উঠি পিনে ভিডিঅ' কৰিছোঁ। ওপৰত উঠি ভিডিঅ' কৰিলে গোটেই সম্পূৰ্ণ ওলাই পৰিছে, দেখিও ভাল লাগিছে। আপোনালোকে সম্পূৰ্ণ চাব ভিডিঅ'টো, নিশ্চয় মজা পাব, ভাল লাগিব, সুন্দৰকৈ খেলি আছে। অতি সুন্দৰ হৈছে খেলটো, চাইও ভাল লাগিছে। আৰু আপোনালোকে ভিডিঅ'টো যিমান পাৰে অকণমান শ্বেয়াৰ কৰি দিব, লগৰ ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব। বঢ়িয়া বঢ়িয়া, লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে মোৰ ভিডিঅ'বিলাক। আৰু যদি নতুনকৈ চাই আছে মোৰ ফেচবুক পেজটো, আপোনালোকে ফ'ল' কৰি দিব। বহুত ভাল লাগিছে, এনেকৈ ফূৰ্তি ফাৰ্তাকৈ সকলো ষ্টাফ এনেকৈ মিলি খেলখন হৈছে, বহুত ভাল লাগিছে। বচা বচা, বঢ়িয়া, অতি সুন্দৰ হৈছে শ্বটকেইটা, ভাল লাগিছে। আমাৰ ডি এছ শ্বটটো বৰ ধুনীয়াকৈ দিয়ে, আমি পাঁচ ভালকৈ খেলিছে, সুন্দৰ লাগিছে।
তো আজি হাঁহ মাংস খাব পাম আৰু লাষ্টলৈকে চাওক কোনে জিকে মজা বঢ়িয়া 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 এভাগে হলে যাব তো আজি হাঁহ মাংস পুরা ডগরি খাম
যোনে জিকিলেতো আমি খামে আৰু ডগৈ ডগৈ হাঁহৰ হাঁহৰ হাঁহকে চুবাব লাগিব আজি বৰ ধুনীয়াকৈ খেলিছে দেই বৰ ধুনীয়া সুন্দৰ তো লাইক কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা পায় মোৰ ভিডিঅ'বিলাক আৰু পাৰিলে মানে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব কিমান কিমান হ'ল 1918 অতি ধুনীয়া লাগিছে খেলখন চাই পিনে বহুত ধুনীয়া লাগিছে আপোনালোকে চাই কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব আৰু মোৰ ফেচবুক পেজটো নতুন হৈ আছে আপোনালোকে প্লিজ ফ'ল' কৰি থ'ব যদি নতুনকৈ চাইছে ধুনীয়া শ্বট মাৰিছে মই ভিডিঅ' কৰি আছো নহ'লে খেলিবলৈ মন গৈছিলে খেলিব কেনেকৈ খেলিব ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ।